মই গম পোৱা নাই আজমলে কি কৈছে। আজমল আমাৰ লগত নাই নহয়, ঈদক কেন্দ্ৰ কৰি কৈছে, কুৰবানীক কেন্দ্ৰ কৰি কৈছে, এইবিলাক কি কৈছে মই গম পোৱা নাই। মই একচুৱেলি মন্তব্যক লৈ মানে নাৰাজ বুলি কৈছে। চাওক এইবিলাক তেওঁলোকৰ মাজত লাগি থাকে ভাই, সেইবিলাকক কৈ আমাৰ টাইম সময় নষ্ট কৰাৰ সময় নাই। আজমলে কোনোবা কাৰণত আপোনালোকৰ, মই ক'লোঁ কি আমাৰ কাম হ'ল সমাজৰ কাৰণে কাম কৰিব লাগে, আঁচনি লৈ যাব লাগে, কোনোবাই যদি পোৱা নাই তেওঁক লিষ্টত এনকাৰেজ কৰিব লাগে, ভৰাব লাগে, দিব লাগে। ক'ৰবাত গাঁৱত যদি বানপানী এতিয়াও আছে তেওঁলোক কেনেকৈ আমি সহায় কৰিব পাৰোঁ, আৰু ৰিহেবিলিটেশ্যনৰ কাম চলি আছে, কাৰোবাৰ ঘৰ ভাঙি গৈছে, পইচা সোমাইছে নাই, এই মুখ চুপুটি মাৰাৰ মোৰ সময় নাই। আজমলে কি কৈ আছে, ভূপেন বৰাই কি কৈছে, কাৰণ তেওঁলোকে ইলু ইলু দিয়ে, ডিভৰ্চো দিয়ে। ন মই আমাৰ পাৰ্টিৰ যিটো পাৰ্লিমেণ্টেৰী বৰ্ড আৰু বিশেষকৈ দেশৰ সন্মানীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ, এইকাৰণে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমাৰ মহামহিম ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ ডাঙৰীয়া আছিলে এজন দলিত সম্প্ৰদায়ৰ ব্যক্তি, আৰু এইবেলি প্ৰথমে এছ টি হয় জনগোষ্ঠীয় মহিলা এজনীক ভাৰতবৰ্ষৰ নাম্বাৰ ওৱান পদৰ কাৰণে যি নমিনেট বা আমাৰ দলৰ তৰফৰ পৰা পাৰ্লিমেণ্টেৰী বৰ্ডে তেখেতক ছিলেকশ্যন দিছে, আৰু তেখেত বিপুল ভোটত জয়ো হ'ব, এইটো কোনো কুৱেশ্যন মাৰ্ক নাই। মই মোদী ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ, আমাৰ ৰাষ্ট্ৰীয় নেতৃত্বক ধন্যবাদ জ্ঞাপন কৰিছোঁ।